আজি লণ্ডনৰ শেষকৃত্য সম্পন্ন হয় ৰাণী এলিজাবেথ দ্বিতীয়। ৰাণী এলিজাবেথৰ শেষকৃত্যত উপস্থিত থাকে বিশ্বৰ 100গৰাকীৰো অধিক ৰাষ্ট্ৰপ্ৰধান। কিন্তু মুষ্টিমেয় কেইখন দেশৰ ৰাষ্ট্ৰপ্ৰধানে নিমন্ত্ৰণ লাভ নকৰিলে ৰাণীৰ শেষকৃত্য অনুষ্ঠানলৈ। আৰু ইয়াতে ওলাই পৰিছে প্ৰয়াত ৰাণীগৰাকীৰ শেষকৃত্য অনুষ্ঠানৰ সৈতে সংযুক্ত আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ এটা বিশেষ দিশো। এলিজাবেথৰ শেষকৃত্যলৈ নিমন্ত্ৰণ নাপালে ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনেও। বিশ্বৰ আগশাৰীৰ ৰাষ্ট্ৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী শেষকৃত্যলৈ নিমন্ত্ৰণ নজনোৱাতে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ চৰ্চাৰ বিষয় হৈ পৰিছে। দৰাচলতে ইউক্ৰেইন যুদ্ধৰ পাছত ব্ৰিটেইন আৰু ৰাছিয়াৰ শত্ৰুতা তুংগত উঠিছে। ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাৰ বাবে প্ৰতিফল ভুগিব লাগিব বুলি ব্ৰিটেইনে মুকলিকৈ সকীয়নি প্ৰদান কৰি থৈছে। ৰাছিয়াৰ বিৰুদ্ধে অৰ্থনৈতিক নিষেধাজ্ঞা বলবৎ কৰাৰ ব্ৰিটেইনে গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ ভূমিকা। আনকি যুদ্ধ চলি থকাৰ মাজতেই প্ৰাক্তন ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনে ইউক্ৰেইনৰ ৰাজধানী কিয়েভ ভ্ৰমণ কৰি প্ৰত্যাহ্বান জনাইছিল ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনক। আনহাতে পুটিনেও ব্ৰিটেইনৰ বিৰুদ্ধে সততে সৰব হৈ আহিছে। আমেৰিকাৰ সৈতে একত্ৰিত হৈ ৰাছিয়াৰ বিৰুদ্ধে ব্ৰিটেইনলৈ ষড়যন্ত্ৰ কৰি গৈছে বুলি মন্তব্য প্ৰকাশ কৰিছিল ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনে। এনে আন্তঃৰাষ্ট্ৰীয় পৰিস্থিতিত ৰাছিয়া আৰু ব্ৰিটেইনৰ সম্পৰ্ক সম্পূৰ্ণ অৱনতি ঘটিছে। গতিকে 70 দেশৰ ৰাষ্ট্ৰপ্ৰধানক পুটিনক ৰাণী এলিজাবেথৰ শেষকৃত্যলৈ নিমন্ত্ৰণ নজনোৱাতে এক প্ৰকাৰে স্বাভাৱিক হিচাপে চিহ্নিত হৈছে। প্ৰকৃততে ৰাষ্ট্ৰপতি পুটিনক এলিজাবেথৰ শেষকৃত্যলৈ নিমন্ত্ৰণ নকৰাটোৱে দুই দেশৰ মাজৰ শত্ৰুতা অধিক বৃদ্ধি কৰিছে। ইফালে ৰাছিয়াৰ সহযোগী হোৱাৰ বাবেই নিমন্ত্ৰণ নাপালে বেলাৰুছৰ ৰাষ্ট্ৰপতিয়েও। ইউক্ৰেইন যুদ্ধত ৰাছিয়াৰ পক্ষ লোৱাৰ বাবে এতিয়া বেলাৰুছ, আমেৰিকা, ব্ৰিটেইন প্ৰভৃতি পশ্চিমীয়া ৰাষ্ট্ৰসমূহৰ ৰঙা চকুৰ সন্মুখীন হৈছে। ৰাছিয়া বেলাৰুছৰ লগতে ৰাণীৰ শেষকৃত্য অনুষ্ঠানলৈ নিমন্ত্ৰণ লাভ নকৰিলে ৰাছিয়া, ভেনিজুৱেলা, ম্যানমাৰ আৰু আফগানিস্তানে আটাইকেইখন দেশৰ সৈতে ব্ৰিটেইনৰ ৰাষ্ট্ৰপতিৰ সম্পৰ্ক তিক্ত হোৱাৰ বাবে নিমন্ত্ৰণ নাপালে দেশকেইখনৰ ৰাষ্ট্ৰপ্ৰধানে। ম্যানমাৰৰ আংকি চাং চুকিৰ গণতান্ত্ৰিক চৰকাৰক উফৰাই চৰকাৰ গঠন কৰিছে সেনাবাহিনীয়ে। দেশখনৰ সেনা শাসনৰ তীব্ৰ বিৰোধিতা কৰি আহিছে ব্ৰিটেইনে। আনহাতে আফগানিস্তানৰ তাইবান চৰকাৰক এতিয়ালৈকে ব্ৰিটেইনে স্বীকৃতি প্ৰদান কৰা নাই। ইয়াৰ বাবে দেশখনৰ ৰাষ্ট্ৰপ্ৰধানে নিমন্ত্ৰণ লাভ নকৰিলে ৰাণীৰ শেষকৃত্য অনুষ্ঠানলৈ।